Hello students, last আমি এটা ভিডিও বনাইছিলো য'ত আমি ডিসকাস কৰিছিলো যে আমি 3 মান্থত কিদৰে আমি প্ৰিপাৰেচন চলাম তো তাতে মই উল্লেখ কৰিছিলো যে তোমালোকৰ যদি ৰুটিন বনোৱা তোমালোকে 3 মান্থৰ তো তোমালোকে মোলৈ সেন্ড কৰিবা আৰু বহুতে সেন্ড কৰিছে আৰু মই তাৰে কিছুমান ৰুটিন তোমালোকক দেখাবলৈ গৈ আছো যোনখিনি ভালদৰে লিখা হৈ আছে বা যোনখিনি ৰুটিন স্পষ্ট হৈছে তেওঁলোকৰ ৰুটিনহে মই ইয়াত ইনক্লুড কৰিছো তো চাই লওঁ আহা তো এইখিনি ৰুটিন একচুৱেলি কি হ'ব তোমালোকৰ ৰুটিন প্ৰস্তুত কৰোঁতে সহায় কৰিব বেলেগে কিদৰে পঢ়িছে তোমালোকে জানিলে তোমালোকৰ পঢ়িব মন যাব আৰু তোমালোকে তেনেদৰে তোমালোকে পঢ়ি যাব পাৰিবা তো ফাৰ্ষ্ট ৰুটিনখন আমি চাইছোঁ ইয়াত চোৱা তোমালোকে প্ৰথমতে তেওঁ লিখি লৈছে যে লাষ্ট 3 মান্থছ ষ্ট্ৰেটেজি তো ইয়াত ডিচেম্বৰ মান্থ ফুল ইয়াত চোৱা তোমালোকে ডিচেম্বৰ ফুল চিলেবাছ অভাৰভিউ তেওঁ কৰিব কি ডিচেম্বৰ মান্থটো গোটেই চিলেবাছটো অভাৰভিউ কৰিব তো অভাৰভিউ মানে ওপৰত মানে চাব আৰু গোটেইখিনি কি ৰোল কি নৰোল গোটেইখিনি চাব তো ইয়াত চোৱা ফাৰ্ষ্ট উইকত কি দিছে মেথছ প্লাছ ইংলিছ চাব ছেকেণ্ড উইকত কি চাব ইংলিছ প্লাছ আছামিজ চাব থাৰ্ড উইকত কি চাব ছ'চিয়েল চায়েন্স চাব ফ'ৰ্থ উইকত কি চাব ইলেক্টিভ কম্পিউটাৰ তেওঁ আছিলে গতিকে তেওঁ কম্পিউটাৰ চাব তো ইয়াৰ লাষ্ট ছানডে কি লিখিছে এ চেল্ফ টেষ্ট তো এইটো ধুনীয়া এটা বস্তু ৰাখিছে তেওঁ যে তেওঁ কি কৰিব লাষ্ট ছানডে তেওঁ নিজকে টেষ্ট কৰি চাব তেওঁ পাৰিছে নে নাই অভাৰভিউ কৰাৰ পিছত তেওঁ কোনখিনি পাৰিছে নোৱাৰিছে তেওঁ এটা টেষ্ট নিজকে নিজে ল'ব নেক্সট আছে জানুৱাৰী মান্থত তেওঁ কৈছে ডাউট ক্লিয়াৰেশ্যন তো ইয়াত কি কৰিব তেওঁ নিজৰ যোনখিনি ডাউট আছে গোটেইখিনি ক্লিয়াৰ কৰিব ফাৰ্ষ্ট উইকত কি কৰিব তেওঁ মেথছৰ কুৱেশ্যন বেংকৰ গোটেইখিনি যিমান আছে গোটেইখিনি কুৱেশ্যন কৰিব লগতে প্লাছ MCQ যোনখিনি আছে সেইখিনিও তেওঁ ছল্ভ কৰিব ছেকেণ্ড উইকত কি কৰিব ছায়েন্স কৰিব ছায়েন্সৰ কুৱেশ্যন বেংক প্লাছ MCQ তেওঁ কৰিব যিমানখিনি আছে আৰু থাৰ্ড উইকত কি কৰিব ইংলিছ প্লাছ আছামিজ কুৱেশ্যন বেংক তো কুৱেশ্যন বেংকৰ যিমানখিনি কুৱেশ্যন আছে তেওঁলোকে চাব ফ'ৰ্থ উইকত কি কৰিব কম্পিউটাৰৰ যিমান কুৱেশ্যন বেংকত কুৱেশ্যন আছে সেইখিনি চাব লাষ্ট ছানডেত তেওঁ কি কৰিব অল ছাবজেক্ট চেল্ফ টেষ্ট তো এইখিনি কৰাৰ পিছত তেওঁ ডাউট ক্লিয়াৰ হৈছে নাই সেইখিনি তেওঁ কি কৰিব লাষ্ট ছানডে তেওঁ ক্লিয়াৰ কৰিব নিজকে এটা টেষ্ট লয় নেক্সট ফেব্ৰুৱাৰী মান্থত কি কৰিব তেওঁ ফেব্ৰুৱাৰী মান্থত যিহেতু আমাৰ টেষ্ট এক্সামবোৰ শেষ হৈ যাব গতিকে ফেব্ৰুৱাৰী মান্থত তেওঁ কি কৰিছে চেম্পল পেপাৰ ছল্ভ তো চেম্পল পেপাৰ হ'ব পাৰে বা প্ৰি ফাইনেল যোৱাৰ পিছত বেলেগ ডিষ্ট্ৰিক্টৰো তেনেকুৱা প্ৰি ফাইনেলৰ কুৱেশ্যন পেপাৰ ওলাব পাৰে তো ফেব্ৰুৱাৰী মান্থত তেওঁ কি কৰিব সেইখিনি ছল্ভ কৰিব তো কিদৰে কৰিব ফাৰ্ষ্ট 4 ডেজ কি কৰিব তেওঁ মেথছ কৰিব নেক্সট 4 ডেজ তেওঁ ছায়েন্স কৰিব নেক্সট 4 ডে তেওঁ ইংলিছ কৰিব নেক্সট 4 ডে তেওঁ আছামিজ কৰিব নেক্সট 4 ডে ছ'চিয়েল চায়েন্স কৰিব আৰু নেক্সট 4 ডে তেওঁ কম্পিউটাৰ কৰিব এতিয়া লাষ্ট 4 ডেজ যোনটো থাকিব আমাৰ ফেব্ৰুৱাৰী মান্থৰ তেওঁ HSLC পেপাৰ ছল্ভ কৰিব প্ৰিভিয়াছ ইয়েৰবিলাক যোনবিলাক কুৱেশ্যন পেপাৰ আছে সেই গোটেইখিনি তেওঁ ছল্ভ কৰিব তো এইখন এখন ধুনীয়া ৰুটিন আকতো আমি বেলেগ ৰুটিনো চাম আৰু এইখনেই লাষ্ট নহয় তো এইখন তোমালোকে যদি ফ'ল' কৰা তোমাক কৰিব পাৰা কাৰণ তেওঁ এটা ধুনীয়া এটা প্ৰিপেৰেশ্যন চলাইছে আৰু এইমতে যদি তোমালোকেও যদি চলাব পাৰা নিজৰ প্ৰিপেৰেশ্যনটো তো ভাল হয় তো এইটো এটা আৰু এটা কথা যে এইখিনি যিসকলৰ চিলেবাছ অলৰেডি কমপ্লিট হ'ল তেওঁলোকৰ বাবে এই ৰুটিনখন সুবিধাজনক হ'ব কাৰণ তেওঁ অভাৰভিউ তেতিয়াহে কৰিব যেতিয়া তেওঁলোকৰ গোটেইখিনি কমপ্লিট হৈ যাব অভাৰভিউ হওক বা ৰিভিজন হওক ডাউট ক্লিয়াৰিং হওক তো এইখিনি কেতিয়া কৰিব যেতিয়া তেওঁৰ গোটেই চিলেবাছটো কমপ্লিট হ'ব তো এইখন ৰুটিন তোমালোকে চালা যিসকলে ফ'ল' কৰিব বিচাৰে তেওঁলোকে লিখি ল'ব পাৰা এতিয়া আহিছে নেক্সট ৰুটিন এখন আমি চাম তো এইখন ৰুটিন চোৱা এতিয়া এইখন আছে ডেইলি ৰুটিন এখন বনাইছে তেওঁ যে মৰ্ণিং আৰু নাইট তেওঁ মৰ্ণিঙত দিছে 3:30 to 5:30 তেওঁ পঢ়িব তেওঁ কি পঢ়িব মানডে ইলেক্টিভ পঢ়িব বা টুইজডে ইলেক্টিভ পঢ়িব এডভান্স তেওঁৰ আছে যিহেতু গতিকে ৰাতিপুৱা ভাগত তেওঁ কি ৰাখিছে মেথছ ছাবজেক্টটো ৰাখিছে একচুৱেলি ৰাতিপুৱা ভাগত যদি পঢ়া ছাবজেক্ট এটাৰ খুব বেছি ভাল হয় বাৰু কিন্তু তেওঁ হয়তো 3:30 বজাত যিহেতু উঠিব ৰাতিপুৱা হয়তো টোপনিৰ ভাৱটো যাবলৈ তেওঁ হয়তো ৰাতিপুৱা ইলেক্টিভ এডভান্সটো ৰাখিছে তো গোটেইকেইদিন কি আছে ইলেক্টিভ এডভান্সটোৱে আছে নেক্সট আছে 5:40 to মেবি 7:40 আছে তো 7:40 তেওঁ কি কৰিব আছামিজ পঢ়িব নেক্সট টুইজডে ছ'চিয়েল পাৰ্ট 1 হিষ্ট্ৰী পঢ়িব নেক্সট আছামিজ পঢ়িব আকৌ ছ'চিয়েল চায়েন্সে পঢ়িব হিষ্ট্ৰী পঢ়িব নেক্সট আছে আছামিজ পঢ়িব আকৌ হিষ্ট্ৰী পঢ়িব ঠিক আছে তো নেক্সট আমি চাম তেওঁ কি কৰিব 7:40লৈকে পঢ়ি ৰাতিপুৱা গতিকে বাকী ইয়াত লিখা আছে যে স্কুল টাইম এণ্ড আদাৰ ৱৰ্কছ তো স্কুল টাইম আৰু আদাৰ ৱৰ্কৰ কাৰণে তেওঁ সময় ৰাখিছে এইখিনি তো নেক্সট আমাৰ কি পঢ়িব আবেলিৰ পৰা পঢ়িব তো 5 PM পঢ়িব মানে ৰাতিপুৱা ইভিনিং কি কৰিব 6টা বজাৰ পৰা পঢ়িব তো ইয়াৰ আগৰখিনি তেওঁ স্কুল আৰু টিউশ্যন তেনেকুৱা হয়তো থাকিব পাৰে তেওঁৰ তো গতিকে 6টাৰ পৰা পঢ়িব 7টালৈকে ইংলিছ পঢ়িব পাছত ইপিনে টুইজডে কি পঢ়িব ছ'চিয়েল পাৰ্ট 2 জিঅ'গ্ৰাফী পঢ়িব নেক্সট আকৌ ইংলিছ পঢ়িব নেক্সট আকৌ ছ'চিয়েল পাৰ্ট পলিটিকেল আৰু ইকনমিক্স পঢ়িব নেক্সট আমাৰ ইংলিছ পঢ়িব ছেটাৰডে আৰু ছ'চিয়েল পাৰ্ট 2 জিঅ'গ্ৰাফী পঢ়িব ছানডে নেক্সট আছে আমাৰ 7:10 পৰা 10 মিনিটৰ ব্ৰেক ল'ব ব্ৰেক লোৱাৰ পিছত 7:10 পৰা
9:40 লৈকে পঢ়িব সায়েন্স মনডে টুইজডে পঢ়িব ম্যাথছ ওয়েডনেসডে পঢ়িব সায়েন্স থাৰ্সডে পঢ়িব ম্যাথছ ফ্ৰাইডে পঢ়িব সায়েন্স স্যাটাৰডে পঢ়িব ম্যাথছ সৰি আৰু এটা কথা অথনি মই হয়তো হেৰি ভুল হৈছে কোৱাত তো স্যাটাৰডে আছিলে সোশ্যাল পাৰ্ট 2 জিওগ্ৰাফি তো এতিয়া সানডে কাৰণে কি ৰাখিছে তোমালোকে চোৱা তো সানডে কাৰণে এটা ভাল বস্তু এটা ৰাখিছে কি তেওঁ সানডে যিমানখিনি পঢ়াৰ টাইমটো ঠিকে থাকিব 3 to 7:40 লৈকে হয়তো বেছি হ'ব পাৰে এটা উল্লেখ কৰা নাই গোটেইখিনি লিখাটো পসিবল নহয় তো ইয়াত কি কৈছে ৰিভাইজ অল সাবজেক্টছ মৰ্নিং তো ইয়াত কি কৰিছে যে মৰ্নিঙত যিমানখিনি পঢ়িলে তো মৰ্নিং মানডে টু স্যাটাৰডে যিমানখিনি পঢ়িলে সেইখিনি কেইটাও কি কৰিব ৰিভাইজ কৰিব সানডে আৰু কি কৰিব এইখিনি অকল মৰ্নিঙৰখিনি ৰিভাইজ কৰিব আৰু আমাৰ ইভিনিঙত কি কৰিব ৰিভাইজ অল সাবজেক্টছ নাইট মানে নাইটত বা ইভিনিঙত যিমানখিনি মানে তেওঁৰ পঢ়িছে সপ্তাহটো যিমানখিনি পঢ়িছে মানডে টু স্যাটাৰডে সেইখিনি তেওঁ ৰিভাইজ কৰিব তো এইখনো এখন ভাল ৰুটিনে বুলি ক'ব লাগিব আৰু ইয়াত তোমালোকৰ হয়তো টাইমিংটো অলপ চেঞ্জ হ'ব পাৰে কাৰণ তেওঁ 9:40 যিহেতু শুব তেওঁ 3:30 তেওঁ উঠিব পাৰিব কিন্তু বহুতৰ হয়তো অকণ দেৰি হ'ব পাৰে শুৱাটো তো হয়তো উঠিবলৈ দেৰি হ'ব পাৰে সেইটো টাইমিংটো তোমালোকে মিলাই ল'বা যিসকলে এইখন ফ'ল' কৰিব বিচাৰে তেওঁলোকে এইখন তোমালোকে মিলাই ল'ব পাৰিবা এইখন তো এতিয়া আহিছোঁ আমি নেক্সট আৰু এখন ৰুটিনলৈ তো এতিয়া আহিছোঁ নেক্সট আৰু এখন ৰুটিনলৈ তো ইয়াত তোমালোকে দেখিছা যে তেওঁ গোটেইখন প্ৰিণ্ট কৰাই লৈছে ভাল কৰিছে কাৰণ এই প্ৰিণ্টখন থাকিলে আৰু বেছি ভাল লাগে দেখিবলৈ আমাৰ তো এইখন পঢ়া টেবুল আগত লগালে ভাল হ'ব তেওঁ নিশ্চয় তো ইয়াত তোমালোকে যদি চোৱা তো মানডে কি ৰাখিছে 4 to 6 তেওঁ 2 ঘণ্টা কি পঢ়িব প্ৰথম দিনাখন ইলেক্টিভ পঢ়িব ইংলিছ টুইজডে ইংলিছ ওয়েডনেসডে হিষ্ট্ৰী থাৰ্সডে পলিটিকেল সায়েন্স ফ্ৰাইডে সায়েন্স স্যাটাৰডে আছামিজ সানডে নাই ৰাতিপুৱা মানে অকণ দেৰিকৈ উঠিব সদায় আৰু কিমান মানে সোনকালে উঠি থাকিব সেইকাৰণে 2 ঘণ্টা দেৰিকৈ উঠিব সানডে তো ঠিকে আছে বাৰু নেক্সট আছে আমাৰ 6 to 7 হিষ্ট্ৰী সায়েন্স পলিটিকেল ইংলিছ ইলেক্টিভ হিষ্ট্ৰী জিঅ'গ্ৰাফি তো গোটেইকেইটা তেওঁ কভাৰ কৰিব বিচাৰিছে মানে এদিনতে প্ৰায় এদিনতে গোটেইখিনি কভাৰ কৰিব বিচাৰিছে তো 5:30 টু কি কৰিব নেক্সট টু ইভিনিং তো ইভিনিং 5:30 to 7:30 কি পঢ়িব মেথছ টুইজডে মেথছ আছে সায়েন্স মেথছ পলিটিকেল তো 8:30 to 7:30 লৈকে পঢ়িলে তো 7:30 পৰা হয়তো তেওঁ কিবা বেলেগ কিবা কৰিব পাৰে বা ৰেষ্ট ল'ব পাৰে তো সেইকাৰণে 8:30 পৰা ৰাখিছে 9:30 লৈকে তো 9:30 লৈকে কি হৈছে সায়েন্স মেথছ সায়েন্স মেথছ নেক্সট আছে 10 to 12 আৰু হাফ এন আৱাৰ তেওঁ ৰেষ্ট থাকিব হয়তো খোৱা বোৱা কৰিব লাগিব 10 to 12 লগাইছে তেওঁ জিঅ'গ্ৰাফি ইলেক্টিভ ইংলিছ হিষ্ট্ৰী মেথছ সায়েন্স জিঅ'গ্ৰাফি তো ইয়াত তেওঁ হয়তো পাৰিছে 12 to 4 কৰিবলৈ বা 12 to 4 শুই পেলাই তেওঁ হয়তো পাৰিছে তেওঁ কিন্তু যদি তোমালোকে নোৱাৰা এইখন মানে হেৰি কৰিব নালাগে যদি তোমালোকৰ হয়তো 4 আৱাৰ মানে শুই পেলাই হয়তো নোৱাৰিব পাৰে বহুতে তো তোমালোকৰ সেইখিনি তোমালোকে নিজে চাই ল'বা যে তোমালোকৰ হয়তো 4 আৱাৰ বা 5 আৱাৰ শুব লাগিব পাৰে বা 6 আৱাৰ শুব লাগিব পাৰে তো এইটো ক্ৰিটিচাইজ কৰিবলগীয়া একো নাই তেওঁ হয়তো 4 আৱাৰ কৰি পেলাই তেওঁ নিজেই সুস্থ আছে হয়তো বা তেওঁ নিজকে সেইটো তেওঁৰ মানে যোনটো টোপনি আছে তো সেইটো হয়তো তেওঁ কণ্ট্ৰল কৰি ইমানখিনি চলিব পাৰিছে গতিকে তাত প্ৰব্লেম নাই বা দিনতো হয়তো এঘণ্টা শুই ল'ব পাৰে সেইটো প্ৰব্লেম নাই বাৰু তো যি কি নহওক ৰুটিনখন মোটামুটি ঠিকে আছে গোটেইখিনি তো তোমালোকে যদি ফ'ল' কৰিব বিচাৰে এখন ৰুটিন তোমালোকে ফ'ল' কৰিব পাৰা এতিয়া আহিছোঁ নেক্সট আৰু এখন ৰুটিন ল'লে এইখন ৰুটিন তোমালোকে চোৱা তো তেওঁ ৰাখিছে কিমানৰ পৰা ৰাতিপুৱা 4টাৰ পৰা 6টালৈকে ৰাখিছে তেওঁ গোটেইকেইদিন কি কৰিব ইলেক্টিভ তেওঁ এডভান্স আছে গোটেইকেইদিন ইলেক্টিভে কৰিব নেক্সট 6:10 to 7 কি কৰিব তেওঁ ইংলিছ আছামিজ ছ'চিয়েল তেনেকৈ মিলাই ৰাখিছে নেক্সট 5 to ইভিনিং শ্বিফ্টত তো 5 to 7ত কি ৰাখিছে আছামিজ ইংলিছ ছ'চিয়েল হিষ্ট্ৰী ইংলিছ আছামিজ তেনেকৈ ৰাখিছে আকৌ ইভিনিং 7:10 to 9 কি ৰাখিছে সায়েন্স ছ'চিয়েল চায়েন্সৰ হিষ্ট্ৰী পাৰ্ট ৰাখিছে তো গোটেইখিনি কি কৰিছে তেওঁ হিষ্ট্ৰী জিঅ'গ্ৰাফি পলিটিকেল এইখিনি ভাগকৈ কৰিছে তেওঁ তো ভালেই কৰিছে এইখিনি কাম নেক্সট আছে 9:10 to 10:40 তো ইয়াত ৰাখিছে মেথছ সায়েন্স তো ৰাতিৰ সময়খিনিও তেওঁ কি কৰিছে তো মেথছ আৰু সায়েন্স ৰাখিছে তো এইখিনি একচুৱেলি বুজা বস্তুখিনি যেনেকৈ তোমাৰ তেওঁ 4 to 6 কি ৰাখিছে ৰাতিপুৱা ইলেক্টিভ মেথছ যিখিনি কৰিবলগীয়া বস্তু তো এইখিনি একচুৱেলি মই আগতে কৈছোঁ আৰু এখন ৰুটিনত সেইখন সৈতে প্ৰায় অকণমান ছেমেই হৈছে তো মানে ৰাতিপুৱা তেওঁ হয়তো ৰাখিছে সেইটো কাৰণে যে তেওঁ যিহেতু ৰাতিপুৱা উঠি পেলাই আমাৰ বহুতৰ কি লাগে ভাগৰ লাগে বা বহুত শুবলৈ মন যায় টোপনি লাগে তো সেইকাৰণে তেওঁ এডভান্সটো আগত ৰাখিছে যাতে তেওঁৰ মানে কৰি থাকিলে যাতে টোপনি নালাগে আৰু যিসকলৰ মানে টোপনি প্ৰব্লেম নাই বোলে উঠি মই ডাইৰেক্টলি পঢ়িব পাৰোঁ গতিকে তেওঁলোকে কি কৰিব পাৰে ৰাতিপুৱা ফাৰ্ষ্টতে তেওঁলোকে ধৰা পঢ়া ছাবজেক্ট এটা ল'ব পাৰে যেনেকৈ আছামিজ হ'ব পাৰে ইংলিছ হ'ব পাৰে তো পঢ়া ছাবজেক্টটো আগত ৰাখিলে কি হয় তেতিয়া পঢ়িলে মনত ৰয় বেছিকৈ আৰু মেথছ আৰু এডভান্স এইবিলাকতো কৰিলে আমাৰ মনত ৰয়ে বাৰু
সেইখিনি প্ৰেক্টিছ বেলেগ সময় টাইমতো কৰিব পাৰিবা কিন্তু যিসকলে ধৰা এতিয়া ৰাতিপুৱা উঠি পেলাই বহুতো ছাত্ৰ ছাত্ৰী কি হয় ৰাতিপুৱাটো উঠে কিন্তু পিছত আকৌ কি কৰি থাকে টোপনিয়াই থাকে তো তেওঁলোকে কিন্তু এনেকৈ ধৰণে মেথছ ৰাখিব পাৰে বা এডভান্স ৰাখিব পাৰে বা কৰিবলগীয়া ছাবজেক্ট ছায়েন্সো ৰাখিব পাৰে তেওঁলোকে তো এইকেইখনে আছিলে কেইখনমান মানে আমি কিছুমান ৰুটিন তোমালোকক দেখালোঁ তো ৰুটিনখন তোমালোকৰ কোনখন ভাল লাগিছে কমেণ্ট বক্সত জনাবা তো এইখিনি আৰু এটা কথা যে আমাৰ তৰফৰ পৰা ইতিমধ্যে 3খনকৈ ই বুক প্ৰস্তুত কৰা হৈছে ইংলিছ জেনেৰেল ছায়েন্স ছ'চিয়েল ছায়েন্স এই 3খন তো এই 3খন যিসকলে এতিয়ালৈকে কালেক্ট কৰা নাই কিদৰে কালেক্ট কৰিব লাগিব কিমান পে'মেণ্ট কৰিব লাগিব গোটেইখিনি ডিটেইলছ এইটোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আছে তোমালোকে চাই ল'ব পাৰা তো কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা আজিৰ ভিডিঅ'তে দেখি কৰিলোঁ কিপ ৱাচিং ইউ কেন লাৰ্ণ